বস্তু দিবা ভণ্টিৰ ল'ৰা নীৰ পাঠশালা মানুহ পাব নালাগে পাঠশালা নাটক প্ৰেমী হয় শিক্ষানগৰী হয় মদন কামদেৱ মন্দিৰ আবাহন ক্ষেত্ৰত গাড়ী চাড়ী চব ৰেডি প্ৰথম দিনা পাঠশালাকে যাব যি লাইফত বহুত মন্দিৰ দেখছো বহুত মন্দিৰ দেখিছো এইটো মন্দিৰ কিবা অলপ আনকমন ओके तो मैं गाइस नमस्कार देवप्रतिम ब्लग्स এটা নতুন ধমাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো তো গাইস কি ৰদ দিছে ও বাপা হেৰে অলপমেণ্ট ভলিউমটো কমো কি হব তো যিয়ে নবোৰ থাম্বনেল খিনি দেখি গম পাইছে মানে থাম্বনেল খিনি পোষ্ট দিবাক দেখছে আৰু গমটো পাইছে আজি যাম আবাহন মানে আবাহন থেকে আপোনালোকে জানে আবাহন থেকে উৎপত্তি বুলি ক'লে পাঠশালাতে হয় কিন্তু এটা বৰ্তমান আছে মান্দাকাটা মানে মান্দাকাটা আমাৰ পৰা দূৰ আছে বাৰু বহুতখিনি ভালেখিনি দূৰ কিন্তু দূৰ হলে কিবা হলেও মই যাম আপোনালোকক লৈ যাম তো আপোনালোকে বিন্দাস বহিলক য'ত মানে থিয়া হৈ আছে বহি আছে ঘুমিলক মানে এই আৰু যেটো একদম শেষলৈকে চাই থাকক তো একদম মান্দাকাটা যাম বস্তু দিবা লগ কৰিম আৰু কিংকে এটা মানে নাট্যবৰ্ষত শুভমুক্তি কৰা হয় মানে কিংকে কি কৰা হয় সবখিনি দেখাম তাৰ বেছি কথা নকওঁ মই মানে আৰু তলত যাওঁ গাটো ধুই লওঁ কাপোৰ ভাল লওঁ আৰু এই আৰু বম এক্সাইটেড হৈ আছো আজি তো চলো তো গাইছ আহি পাই গ'লো ইফালে সৎসংগ বাহিৰৰ কাষত ৰখি আছো বাছ ইফালে আছে অলপ দা তই কেনে খবৰ বঢ়িয়া আৰু কেনে এক্সাইটেড না আজি একদম ফুল এক্সাইটেড তো তাতে কাই গম বস্তু দিব কাম কৰি কাই গম নাপাওঁ তো গোটাই বিন্দাস যাম ৰখি আছো বাছখন আহক উঠি কিনে যাম মানে সেই আৰু কিবা এটা হ'ব আৰু আজি কিবাকে বাছখন আহিলক 1 ঘণ্টামান ৰখলে খানক বাপৰে বাপ বেজাল লুগেলিলাক আৰু উঠিলো ফাইনেলি বাছত আৰু এনেকে আহি বাইক লৈ বেটাৰী ৰিক্সা বাছৰ পৰা চিধা মানে কি হৈছিল যাই আছিলো মানে বাছৰ পৰা বাহিৰ এটা চালি নামি কিনে বেটাৰী ৰিক্সাত উঠছো যাম এৰে পৰা মান্দাকাটা হয় না নলকা মান্দাকাটা এতিয়া বোলে এটা প্ৰকৃত মন্দিৰ আছে কামদেৱ আমি ছ'চিয়েল মানে সমাজ বিজ্ঞানত বহুত পঢ়িছিলোঁ আগতে মন্দিৰটোৰ নাম বহুত শুনিছোঁ আপোনালোকে নিশ্চয় শুনছি তো এতিয়া অলপমান আগতে নেকি অলপমান আগতে তো এইখিনি গেট মদন কামদেৱ মন্দিৰত য'ত লেখাই আছে মদন কামদেৱ প্ৰত্নতাত্ত্বিক স্থান তো এতিয়া বাৰু দেৰি হৈছে সেইকাৰণে সোনকালে আবাহনত যাওঁ আৰু আহোঁতে সময় যাম তো গাইজ ফাইনেলি বেটাৰী ৰিক্সাত আমি আহি পালোঁ দে আবাহন কিবাকে তো ফিটা কাটাই আনি মানে তো একদম সুন্দৰকৈ বস্তু দিব আহিছে না নাই মই বাইকত ললো ধুনীয়াকৈ কেমেৰাটো অন কৰা নাই কেমেৰাটো অনে আছিল তাৰপিছত হল কি প্ৰব্লেমটো মেইন মোবাইলটো ছুইচ অফ হৈ গৈছে ইয়াতকৈ দুখ লগা কিবা আছে পৰা কষ্ট কৰি মানে চাই আছো হোৱাতে গৰম এইফালে মানুহ চানুহ বহি আছে তো গাইজ মই ভিতৰৰ পৰা ওলাই আহিলোঁ মানে ইমান গৰম না হৈ গৈছোঁ মমো হোৱা দিছোঁ ইফালে ফেন দোকান আছে এতিয়া শান্তি পাইছোঁ ভাই এইটো বস্তু অশান্তি আছে তো আৰু মানে আজি নিয়মগিলা দেখিলোঁ কিন্তু সেইখন কি বুলি কয় মানে স্ক্ৰিপ্টখন পূজা কৰি কিনে মানে তাতে থৈ কিনে তাতে ডাইলগ মাতে গোটেইখন নাটকৰ অলপ তো দেই আৰু কিবা এটা ভাল লাগছে চাই কিনে নেটখা বস্তু তো গাইজ ইফালে মোৰ লগত জেফিদা আছে তো দাদা কেনেকুৱা লাগিছে আজি মানে ধৰক আৰম্ভ হৈ গ'ল নতুন এটা বছৰৰ নতুন নাট্যবৰ্ষ আৰম্ভ হৈ গ'ল তো আজি কেনেকুৱা অনুভৱ খুবেই ভাল আজি 2 বছৰৰ মূৰত আকৌ পুনৰ এই মঞ্চখন পাইছোঁ আমি 2 বছৰ বহি থাকিব লগা হৈছে তাৰপিছত 2 বছৰ পিছত আকৌ ধুনীয়াকৈ এই মঞ্চখন পাইছোঁ ভয়ো লাগিছে 2 বছৰৰ পিছত বহুত দিন এই চৰ্চাটো নাইকিয়া হৈছে যা নহওক খুব উদ্যমেৰে কাম কৰিম আমি কাম কৰিব আগবাঢ়ি আহিছোঁ গতিকে যিমানখিনি আমাৰ নাটকৰ মানুহ যাতে কেইজন আছে আৰু আমাৰ নাটকখন খুব ধুনীয়া নাটক লভিতা অগ্নি কন্যা তাৰপিছত মই নাটক কৰোঁ ছোৱালী খুব ধুনীয়া নাটক আটাইকেইখন আমাৰ অভিজিতা নাটক হয় আৰু কাম কৰি খুব ভাল লাগিব আৰু আশা কৰিছোঁ তোমালোকে মৰম কৰিবা অসমৰ ৰাইজে মৰম কৰিবা আমি সদায় আচলতে পাঠশালাৰ পৰা যে আহিছোঁ মানে প্ৰত্যেক বছৰে পাঠশালা মানুহ পাব নালাগে পাঠশালা নাটক প্ৰেমী হয় শিক্ষানগৰী হয় নাটক প্ৰেমী হয় আৰু পাঠশালা মানুহৰ মই এটা আন্তৰিকতা বহুত দিনৰ পৰা আছে 2 বছৰে আবাহনত থাকি আহিছোঁ এইবাৰ 3rd year চব কথা ক'বই নালাগে পাঠশালা মানুহৰ মানে এইবাৰতো আৰম্ভণি কিজানি পাঠশালাতে হ'ব আমি পাঠশালাতে হ'ব তো মানে আৰু ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' আহিবা মষ্ট ৱেলকাম মই চাম আৰু আপোনালোকে চাওক আৰু দাদাক লগ পাম চিয়'ৰ একদম ধন্যবাদ থেংক ইউ দিছ ইজ আবাহন থিয়েটাৰৰ উদ্বোধনী আজি তো দেই আজি খাই লওঁ দে আবাহন থিয়েটাৰ 2022 মানে 2022 তো গাইজ তাতে খাওয়া বৈছোঁ মই খাইছোঁ ৰাতিপুৱা ভাত খাইছোঁ তো দেই আবাহনৰ ভাত তো গাইজ ভাত চাত খাই গ'লো তো ইফালে চাওকচোন মানে কি একদম মানে কিবা এটা ভাল লাগে দেখালি পৰিৱেশটো তায়াৰ কিহত তায়াৰ ও ভাই ক্ৰিয়েটিভিটি একদম সিফালে ঝুলনা আছে
আৰু মানে পৰিৱেশটো ভাল লাগে কিবা এটা আৰু এনেকৈ চাওক একদম মানে ঘাঁহ চাহ ৰুই পেলাইছে ৰুমৰ ভিতৰত আৰু এইফালে প্ৰস্তুতিবাৰ মাইনাটো আৰু এইটো মানে জন্মদিনত কিবা পাতিছিল কিজানি হেপী বাৰ্থডে লেখা আছে আৰু এইটো প্ৰস্তুতিবাৰ মানে ভণ্টিৰ ল'ৰাটো তো গাইজ ইফালে প্ৰস্তুতিবাৰ আছে তো ফাইনেলি লগ পালোঁ তেতিয়াৰ পৰা বাই আজি ইণ্টাৰভিউ দি কিজানি বল লাগি গৈছে নাই সময় বেছি দিব পৰা নাই সেইকাৰণে বেয়া লাগিছে বহুতে এপ্ৰ'চ কৰিছে কিন্তু দৌৰা চলি আছে এইফালে পূজা এইফালে অ'পেনিং এইফালে ৰিহাৰ্চেলৰ অ'পেনিং মানুহ মাতিব লাগে বাকী বা কেনেকুৱা লাগছে ধৰক 2 বছৰৰ পাছত ইনকে মানে ভালকৈ আৰু কৰোণা পাছত ভালকৈ এইবাৰ মুকলিকে আমি আনুষ্ঠানিকতা অৱলম্বন কৰিব পাৰিছিলোঁ যোৱা বছৰটো এনেই অনুষ্ঠানটোকে সামৰি থোৱা হ'ল এইবাৰ চব মানুহখিনি আহিছে সকলোকে লগ পাইছোঁ আখৰা আৰম্ভণি কৰা অনুষ্ঠানটো সকলোকে স্পেচিয়েল হয় নহয় আৰু বহুত ইচ্ছা আছিল মানে পাঠশালা পৰা মই মাক কৈছোঁ যামেই আজি মানে প্ৰত্যেক বছৰে যাওঁ আৰু এইবাৰ পাঠশালাৰ পৰা দূৰলৈ আহিছোঁ মানে বহুত বেছি ভাল লাগছে আহি ধন্যবাদ আৰু এইটো প্ৰস্তুতিবাৰ ভণ্টিৰ ল'ৰাটো মানে নীৰ ই মানে ছ'চিয়েল মিডিয়াত বহুত জনপ্ৰিয় আচলতে কি মৰম লাগি থাকচোন ই মানে তেতিয়াবা তোৰকৈ দাবৰি আছে তো গাইজ চব কাম হৈ গ'ল মানে চব সুধিলোঁ প্ৰস্তুতিবাৰকো সুধিলোঁ দাদাকো সুধিলোঁ তো ওলাই আহিলোঁ আৰু আবাহন ক্ষেত্ৰত গাড়ী চাড়ী চব ৰেডি প্ৰথম দিনা পাঠশালাকে যাব তো পাঠশালাত লগ পাম আৰু ভিডিঅ' বনাম মানে আৰম্ভণিৰ দিনা গাইজ তাৰে পৰা আহি আৰু গাড়ীখন নামি ল'লোঁ তো এতিয়া আহিছোঁ মদন কামদেৱ মন্দিৰত তো এইটোৱে মন্দিৰ বহুত শুনি আছিলোঁ সমাজ বিজ্ঞানৰ কিতাপ চিতাপে দেখি থাকোঁ ইমান খাইছোঁ না হাজাৰ কাৰণে উৎসাহ মানে পাৰাই নি বম ভাগাত ধৰি আছে আৰু মন্দিৰৰ ভিতৰত নাযাওঁ দিয়ক কাৰণ মানে নাপে না তো হ'লেও চাব আহিছোঁ কাৰণ হিষ্টৰিকেল প্লেচ এটা সমাজ বিজ্ঞানত বহুত আগৰ পৰা দেখিছোঁ যে শুনি আছিলোঁ পঢ়ি আছিলোঁ যে মদন কামদেৱ কিন্তু আজি প্ৰথম মানে আহিছোঁ তো চলো আপোনালোকক দেখাওঁ কি মদন কামদেৱত কহিন দি আছে মন্দিৰটো এনেকৈ উঠি আহি ইফালে দাদা আহিছে কেনে দহা দছি না একদম দাদাও একদম তাতে ফটোগ্ৰাফি কৰে নামটো ৰাজা তো গাইছ এনেকৈ বহুত চিৰি ভাগে উঠি আহি পালোঁ ইয়াতে তো এইখন গেটখন বন্ধ কিন্তু ভিতৰত চাওক মানে প্ৰাচীন বস্তু এইবিলাক মদন কামদেৱ মজা আপোনালোকে নিশ্চয় চবে সমাজ বিজ্ঞানৰ কিতাপত পঢ়িছে তো এইগিলাখন বহুত পুৰণা কিবা কিছুমান শিল তো কিবা আকাশ চাৰিওফালে ঢোল বাজি আছে তো একবাৰ মন্দিৰত যাওঁ আৰু চাওঁ তো যিবিলাক শিল দেখছেনে এইবিলাক বহুত পুৰণা শিল মানে বহুত প্ৰাচীন এইগিলাখান তো কি ক'ম কিবাটো ভাল লাগে এইগিলাখান দেখলি মন্দিৰ চাওঁ মই আজি লাইফত বহুত মন্দিৰ দেখিছোঁ বহুত মন্দিৰ দেখিছোঁ এইটো মন্দিৰ কিবা অলপ আনকমন কিবা অলপ স্পেচিয়েল কল্পপুৰা সোমাইছে কল্পপুৰা মানে কিমান সময় হ'ল আহা 25 মিনিট নহ'ল তো কল্পপুৰা কলাক মানে এতিয়া তাল বজাই এতিয়া না আহোঁ তাল বজাৰে এই দুটা যি কুকুৰ আছে এতিয়া আহোঁ আটা পৰে মানে কিয় নাজানো মানে এইগিলাখানে স্মৃতি মানে কিবা এটা বেলেগ মানে এই যি প্ৰাচীন ঐতিহ্য বুলি কয় না মই বহুত বছৰ মানে আগতে সমাজ বিজ্ঞানত পঢ়িছিলোঁ যে এনে মদন কামদেৱ নামৰ এটা মন্দিৰ আছে আজি আহি কিনে গম পাইছোঁ না সঁচাই মানে দেখিলে আপোনালোকে অনুভৱ কৰিব এটা পুৰণা যে এটা প্ৰাচীন কিবা এটা হয় কাৰণ আজিকালি মন্দিৰগিলা চব টাইলছ লগোৱা মানে পাক্কা চব মানে বেলেগ কিন্তু এইটো মন্দিৰ চাওক মানে গম পাই যে পুৰণি মানে কেতিয়াৰ পৰা যে এনে হৈ আছে আগৰ পৰাই তো চাওক কি ধুনীয়াকৈ মানে এইগিলাখান এই গম পায় আৰু মানে প্ৰাচীন এটা কিবা বুলি তো সেই আহি কিনে বহুত বেছি ভাল লাগছে আপোনালোকে আহক মদন কামদেৱ বহুত মানে আহি কিনে উঠোতে ভাগা লাগছে কিন্তু ভাগাটো নহয় গ'ল দেখি কিনে সেয়ে আৰু তো সেইটো মন্দিৰ ইয়াতে পূজা কৰা হয় সেইটো মূৰ্তি আৰু ইয়াতে পূজা কৰা হয় চাইয়ে মানে আপোনালোকে কিবা এটা অনুভৱ কৰিব পাৰিব যে মানে কিবা এটা ভাল লাগে ভাই দূৰৰ পৰা এটা সেৱা কৰিছোঁ তো গাইছ আজি হ'ল নেক্সট ডে তো কালি আহি কিনে মানে বহুত ভাগাত গৈছিল ৰাতি হৈছিল তো সেইকাৰণে আৰু কালি আমাৰ ঘৰত একচুৱেলি পুঠি পঢ়া আজিকালি মই ঘৰত নাই তো বোলে এইটো জনে আমাৰ তাতে বহি আছে কি কৈছা ৱাইফাই ল'বা মই ভিডিঅ' ৱাইফাই ল'বা তো যিয়ে নকৰোঁ তো ভিডিঅ'টো কেনেকুৱা লাগছে মোক কমেণ্ট কৰি জনাব নাপাহৰিব আৰু ইনষ্টাগ্ৰামত যদি মোক কিবা মানে কথা আছে মোৰ লগত ইনষ্টাগ্ৰামত বিন্দাছ মেছেজ কৰক সেই এইটো মানে ৰিপ্লাই কৰোঁ মানে মই তো দেওবুনে ভূঞা বুলি আছে আৰু সৈতে আইডিটো আহি আছে আৰু ডেষ্টিনেশ্যন লিংক দিয়াও আছে তাও লগত মক্কা ভিডিঅ' সৈতে আজিলৈ বাই বাই দাদা জয় অসম বাই বাই কোৱালিটি বঢ়াইছে না ৰাতি না উপায় নিমান লাইটটো জ্বলি লৈছোঁ